ইলেকশন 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 ডিয়ার ভিউয়ার্স, অসমত এতিয়া ইলেকশ্যনৰ গৰম বতাহ বলিয়ে আছে। আপুনি আপোনাৰ বহুমূলীয়া ভোটটো কাক দিব, কোন প্ৰাৰ্থীক দিব, সেইলৈ আপোনাৰ মনত এটা ডাঙৰ চিন্তা নহয়নে বাৰু? মোৰ আজি এই ভিডিঅ'টোত ক'ম যে আপুনি আপোনাৰ বহুমূলীয়া ভোটটো কোনটো দল বা কোনটো প্ৰাৰ্থীক দিব। ডিয়াৰ ভিউয়ার্স, মই বিজয় আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিজয় আছাম। যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰ বা ভিজিট কৰিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, লগতে অল নটিফিকেশ্যন অন কৰি দিব। তেতিয়াহ'লে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে নটিফিকেশ্যন আপোনাৰ মোবাইলত পাই যাব। আৰু যদি অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেন্তে থেংক ইউ ছ' মাছ। ডিয়াৰ ভিউয়ার্স, তেন্তে দেৰি নকৰিবলাক ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিয়াৰ ভিউয়ার্স, আপোনাৰ বহুমূলীয়া বা অমূল্য ভোটটো কাক দিব, কাক দিলে আপুনি বা মোৰ তথা দেশ সমাজৰ উন্নতি হ'ব? ডিয়াৰ ভিউয়ার্স, আপোনাৰ বহুমূলীয়া ভোটটো এনেকুৱা দল বা এনেকুৱা প্ৰাৰ্থীক দিয়ক যি দল বা প্ৰাৰ্থীয়ে আপোনাৰ ব্যক্তিগত স্বাৰ্থ সিদ্ধি নকৰিলেও দেশ তথা সমাজৰ স্বাৰ্থ সিদ্ধি কৰে। দেশ তথা সমাজৰ যদি স্বাৰ্থ সিদ্ধি হয় অট'মেটিক আপোনাৰো স্বাৰ্থ সিদ্ধি হৈ যাব। সেয়ে আপুনি আপোনাৰ বহুমূলীয়া ভোটটো দিয়াত আপুনি আগতে ভাবি ল'ব সেই দল আৰু প্ৰাৰ্থীয়ে সমাজ তথা দেশৰ কাম কৰিছেনে নাই বা কৰিবনে নাই। ডিয়াৰ ভিউয়ার্স, আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে আপুনি আপোনাৰ বহুমূলীয়া ভোটটো কাক দিব। শেষত আপোনাৰ দীৰ্ঘায়ু আৰু সুস্বাস্থ্য কামনা কৰি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। জয় হিন্দ।